নমস্কাৰ প্ৰিয় বন্ধু, ভালনে আপোনালোকৰ? আহক আজি আমি আমাৰ ভিডিঅ'টোত জানি লওঁ শিৱক পূজা কৰাৰ সময়ত ব্যৱহাৰ কৰা বিভিন্ন বস্তু যেনে বেলপাত, গাখীৰ, ডুবা, ঘি আদি বিভিন্ন পূজাৰ সামগ্ৰীবোৰ যেতিয়া অৰ্পণ কৰোঁ এইবোৰ অৰ্পণ কৰাৰ লাভ কি বা এইবোৰ অৰ্পণ কৰিলে কি কি আমাৰ লাভ হয় আহক চাই লওঁ ভিডিঅ'টোত। যদি আপুনি শিৱলিংগত গাখীৰ ঢালে তেনেহ'লে আপোনাৰ বহুত উপকাৰ হ'ব, অৰ্থাৎ পৰিয়ালৰ মাজত থকা দ্বন্দ্বকলহ নাইবা মানসিক অশান্তি নোহোৱা হয়। আনহাতে আপুনি যদি ঘিৰে অভিষেক কৰে শিৱলিংগত তেনেহ'লে আপোনাৰ বংশ বৃদ্ধি হয়। শিৱক বেলপাত অৰ্পণ কৰিলে জন্মলগ্নৰ পাপ আৰু বিভিন্ন ৰোগৰ পৰা মুক্তি পোৱা যায়। পদুম ফুল আগবঢ়ালে শান্তি আৰু ধন প্ৰাপ্তি হয়। ডুবা বা ডুবৰি বন অৰ্পণ কৰিলে আয়ু বৃদ্ধি হয়। শিৱক কোষ আগবঢ়ালে মোক্ষ প্ৰাপ্তি হয়। ধতুৰা আগবঢ়ালে পুত্ৰ ধন প্ৰাপ্তি হয়। মৌজোলেৰে শিৱক অভিষেক কৰিলে আপোনাৰ ঘৰত থকা বিভিন্ন অশান্তি বা ৰোগ নোহোৱা হয়। কুঁহিয়াৰৰ ৰস শিৱক অৰ্পণ কৰিলে আৰ্থিক সমৃদ্ধি হয়। জলধাৰাত অভিষেক কৰিলে মানসিক শান্তি পোৱা যায়। গংগাজলেৰে অভিষেক কৰিলেও বিভিন্ন সুফল পোৱা যায়। এইবাৰ আপোনালোকক কওঁ কোন সাতটা ৰাশিৰ এইবাৰ শিৱৰাত্ৰি বহুত হ'ব। সেই ৰাশিকেইটা হৈছে মেঘ, বৃষ, মিথুন, তুলা, কৰ্কট, ধনু আৰু মীন ৰাশি। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।